পাকঘৰ প্ৰত্যেকৰে ঘৰৰ এটা মহত্বপূৰ্ণ ঠাই হয়, কাৰণ পৰিয়ালৰ সদস্যসকলৰ স্বাস্থ্য এই ঠাইখিনিৰ সৈতে জড়িত হৈ থাকে। বাস্তুশাস্ত্ৰত পাকঘৰটো সকলোতকৈ অধিক গুৰুত্বপূৰ্ণ হয়। ঘৰৰ সুখ শান্তি তথা সমৃদ্ধিৰ বাবে পাকঘৰটোক মুখ্য হিচাপে মানা হয়। বাস্তুশাস্ত্ৰ অনুসৰি ঘৰৰ দক্ষিণ পূব দিশতে পাকঘৰ হ'ব লাগে। দক্ষিণ পূব দিশটোক অগ্নিকোণ মানা হয়। অগ্নিকোণৰ দেৱতা অগ্নি হয়, সেয়েহে অগ্নিকোণত পাকঘৰ বনালে সেই পাকঘৰটোত পজিটিভ এনাৰ্জি অধিক পৰিমাণে থাকে। খাদ্য বনোৱা তথা খাদ্য খোৱাৰ ক্ষেত্ৰত আনন্দ পোৱা যায়। ঘৰত কেতিয়াও অন্নৰ অভাৱ নহয়। অগ্নিদিশটো প্ৰগতিৰ দিশ হিচাপে মানা হয়। এইটো দিশত পাকঘৰ বনালে ঘৰৰ সদস্যসকলে নিৰন্তৰভাৱে উন্নতি কৰে। দক্ষিণ পশ্চিম দিশ যিটো নৈত কোণ বুলি কোৱা হয়, তাত পাকঘৰ বনাব নালাগে। সেইটো দিশত পাকঘৰ বনালে দৰিদ্ৰতা আহে, আৰ্থিক সংকটে দেখা দিয়ে, ঘৰত টকা পইচা জমা নাথাকে, খাদ্য বনোৱা তথা খোৱাৰ ক্ষেত্ৰত উৎসাহ নাথাকে, পৰিয়ালৰ সদস্যসকলৰ মাজত কাজিয়া পেচাল লাগি থাকে, স্বাস্থ্য ভালে নাথাকে। সেয়েহে দক্ষিণ পশ্চিম দিশত পাকঘৰ ফুলতেও নবনাব। ঠিক সেইদৰে পাকঘৰত গেছৰ চোলাখন পূব নাইবা উত্তৰমুখাকৈ ৰাখিব লাগে, কাৰণ খাদ্য বনোৱাৰ সময়ত ঘৰৰ মহিলাসকলৰ মুখ পূব নাইবা উত্তৰমুখাকৈ থাকিব লাগে। ইয়াৰ লগতে বাস্তুশাস্ত্ৰত পাকঘৰৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ বহুত নিয়ম উল্লেখ আছে, যিবোৰ নিয়ম পালন কৰাটো অত্যন্ত প্ৰয়োজনীয়, যাৰ ফলত ঘৰত পজিটিভ এনাৰ্জি বৃদ্ধি হৈ থাকে। যদি আপুনি পাকঘৰত এই সৰু সৰু ভুলবোৰ কৰি থাকে, তেনেহ'লে ঘৰত বাস্তুদোষ উৎপন্ন হয়, যাৰ ফলত গোটেই পৰিয়ালটোৰে অমংগল হয়। তেনেহ'লে আহক আজি আমি আপোনালোকক জনাম পাকঘৰটোৰ সৈতে জড়িত সম্পূৰ্ণ বাস্তুশাস্ত্ৰ, আৰু এইখিনি আপুনি জনাটো খুব প্ৰয়োজন। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী, জয় মা অন্নপূৰ্ণা। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। পাকঘৰটো হ'ল এনেকুৱা এটা ঠাই য'ত আমাৰ সকলোৰে পেটৰ ভোক শান্ত হয়, শাৰীৰিক মানসিকভাৱে শক্তি পোৱা যায়, য'ত মা অন্নপূৰ্ণা আৰু মা লক্ষ্মীয়ে বাস কৰে। সেয়েহে পাকঘৰটো যিকোনো মন্দিৰতকৈ কম নহয়। পাকঘৰত কেতিয়াও গা নোধোৱাকৈ প্ৰৱেশ কৰিব নালাগে। যদি এইটো সম্ভৱ নহয়, তেনেহ'লে কমচে কম হাত ভৰি মুখ ধুৱে পাকঘৰত প্ৰৱেশ কৰিব লাগে। জোতা চেণ্ডেল পিন্ধি পাকঘৰত সোমাব নালাগে। ইয়াৰ ফলত মা অন্নপূৰ্ণাৰ অপমান হয় আৰু ইয়াৰ বেয়া প্ৰভাৱ আমাৰ সুখ সমৃদ্ধি তথা স্বাস্থ্যৰ ওপৰত পৰে। দ্বিতীয়তে, পাকঘৰত লেতেৰা কাপোৰ, জাবৰ জোঁথৰ, লেতেৰা চেণ্ডেল ৰাখিব নালাগে। ইয়াৰ ফলত মা অন্নপূৰ্ণা অসন্তুষ্ট হয় আৰু ইয়াৰ বেয়া প্ৰভাৱ আমাৰ ওপৰত পৰে। তৃতীয়তে, পাকঘৰত ফ্ৰিজত নাইবা পাকঘৰৰ যিকোনো স্থানত বায়ী খাদ্য ৰাখিব নালাগে। এইটো বাস্তুশাস্ত্ৰ অনুসৰি তথা স্বাস্থ্যৰ ক্ষেত্ৰতো অনুচিত মানা হয়, লগতে ইয়ে বেয়া শক্তিবোৰক আকৰ্ষিত কৰে। সেয়েহে পাকঘৰত ৰাতি বনোৱা খাদ্যখিনি ৰাতিয়ে শেষ কৰি থ'ব লাগে। 4, কেতিয়াবা আমি মেডিচিন পাকঘৰত ৰাখি দিওঁ। এনেকৈ ৰাখিলে ইয়াৰ প্ৰভাৱ ঘৰৰ অন্য সদস্যসকলৰ স্বাস্থ্যৰ ওপৰত পৰে আৰু ঘৰত নিগেটিভ এনাৰ্জি বৃদ্ধি হয়। 5, পাকঘৰটো চাফ চিকুণকৈ ৰখাৰ লগতে তাত যিকোনো ভুৱা চিয়া পাত্ৰ নাইবা পাকঘৰত ব্যৱহাৰ নোহোৱা বস্তু ৰাখিব নালাগে। বেয়া বস্তুবোৰ তৎক্ষণাত পাকঘৰৰ পৰা আঁতৰাই দিয়ক। 6, পাকঘৰত নলৰ পৰা পানী পৰি থকাটো অশুভ মানা হয়। ইয়াৰ ফলত ধনৰ নাশ হয় আৰু পাইপটো সোনকালে মেৰামতি কৰিব লাগে। 7, পাকঘৰত কেতিয়াও আইনা নাৰাখিব। পাকঘৰত আইনা ৰাখিলে দুৰ্ভাগ্য নিমন্ত্ৰণ কৰাৰ দৰে হয়। সেইখন ঘৰত কেতিয়াও উন্নতি নহয়, সেইখন ঘৰৰ সদস্যসকলৰ সকলো কামতে বাধা আহে। 8, পাকঘৰত যিটো বস্তুৰ ওপৰত বাস্তুদোষৰ প্ৰভাৱ সকলোতকৈ বেছি পৰে, সেইটো হ'ল পাকঘৰৰ টাৱা আৰু কেৰাহী। টাৱা সদায় পাকঘৰত বাহিৰৰ ব্যক্তিৰ নজৰৰ পৰা দূৰত ৰাখিব লাগে। টাৱা সদায় চাফ চিকুণকৈ ৰাখিব, কেতিয়াও উল্টাকৈ নাৰাখিব। লেতেৰা টাৱা আৰু কেৰাহীয়ে ৰাহুকেতুক আকৰ্ষিত কৰে, সেয়েহে এইবোৰ সদায় চাফ চিকুণকৈ ৰাখিব লাগে। ইয়াৰ লগতে পাকঘৰত এইকেইটা বস্তু কেতিয়াও শেষ হ'ব নালাগে। যিবোৰ বস্তু সাধাৰণতে আমি পূজা পাঠতো ব্যৱহাৰ কৰোঁ, সেই বস্তুকেইটা হ'ল চাউল, মিঠাতেল, হালধি, নিমখ। এইবোৰ বস্তু পাকঘৰত শেষ হ'লে আপোনাৰ জীৱনত সুখ সমৃদ্ধি শেষ হোৱাৰ দৰে হ'ব।
সেয়েহে এইবোৰ কেতিয়াও পাকঘৰত শেষ হ'বলৈ নিদিব। এইখিনি আছিল পাকঘৰৰ সৈতে জড়িত বাস্তুসন্মত বিধি। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।